কেতিয়াবা হয় কি এটা ক্রাইটেরিয়া থাকে কি যদি ফিজ সিজ যদি টাইমত যদি ক্লিয়ার নকৰে সোমাব নিদিয়ে ইয়াত লাগিলে যিয়ে নহওক লাগিলে বহুত দূৰৰ পৰা হওক লাগিলে ইয়াত ৰখাই থৈ দিয়ে হা বহুত দূৰৰ পৰা ষ্টুডেণ্ট আহে আহি কিনে ঘৰলৈ পঠিয়াই দিয়ে হা ভিতৰ ডিম বিলো নামালে কিন্তু সেই অনুপাতে আমাক বস্তুবিলাক ঠিক কৰি দিছে নে সেই অনুপাতে বস্তুবিলাক ঠিক কৰি দিছে নে ডাঙৰ কথা সেইটো গতিকে আমাক যদি ফিজ নিদিলে যদি আমাক সোমাব নিদিয়ে গতিকে আমিও লেববিলাক ঠিক কৰি নিদিলে আমিও সোমাব নিদিওঁ কাকো বন্ধ থাকিব ইনষ্টিটিউট কি দৰকাৰ যদি ইনষ্টিটিউটখন এনেই থাকি কি দৰকাৰ কওকচোন যদি লেববিলাক কৰিবলগীয়া যিখিনি টেকনিকেল ইকুইপমেণ্টছ সেইখিনি যদি ঠিক নাথাকে থাকি লাভ জানো ইনষ্টিটিউট গেটটো কেতিয়ালৈকে বন্ধ ৰাখিব গেটটো যেতিয়ালৈকে ডাইৰেক্টৰ নহয় তেতিয়ালৈকে বন্ধ থাকে অনিৰ্দিষ্ট কাল বুলি ধৰি লওক ডাইৰেক্টৰ আমাৰ ইয়াত লাগে ডাইৰেক্টৰ লাগে এই প্ৰতিবাদটো আমি কৰিছো আমাৰ মেইনলি এটো শিক্ষাৰ অধিকাৰ আমাৰ শিক্ষাৰ অধিকাৰটো আমাৰ কেনেকৈ খৰ্ব হৈ আছে এইখন আমাৰ এখন গভৰ্ণমেণ্ট একমাত্ৰ ইনষ্টিটিউট চিনেমাৰ আৰু ইয়াত আমাৰ পাৰ্মানেণ্ট ডাইৰেক্টৰ নাই তো গতিকে আমি কিবা এটা প্ৰব্লেম লৈ ইছ্যু লৈ আমি বহুত দূৰ যাব লাগে আৰু যিটো বস্তু আমাৰ চলভো নহয় আৰু ঠিক তেনেকৈ আমাৰ গোটেই লেববিলাক বেয়া হৈ যায় লেব মানে ষ্টুডিঅ'বিলাক য'ত আমি কামবিলাক কৰা হয় চিনেমা টিনেমা কামবিলাক তো এই গোটেই বস্তুবিলাক বেয়া মেইনটেনেঞ্চ নাই ল'ৰা ছোৱালীবিলাক যিটো 3 বছৰ কৰ্চ 5 বছৰ হৈ গৈছে মানে কিমান সংখ্যক ছাত্ৰ ছাত্ৰী আছে ইয়াত কিমান আছে 100 জনমান আছে 100 জনমান ছাত্ৰ ছাত্ৰী ইনষ্টিটিউট কিমান আছে কিমান আছে ইনষ্টিটিউটত 120 মান আছে তো গতিকে এই বস্তুবিলাক আমাক এতিয়া চলিউশ্যন লাগে এই বস্তুবিলাক হৈ গ'ল বহুত আমি কাগজ দিলোঁ পেপাৰ দিলোঁ কিবা দিলোঁ কিন্তু একো চলিউশ্যন নাই কিন্তু আমাক এতিয়াই লাগে চলিউশ্যন তো এয়াই আমাৰ দাবী আৰু এইবিলাক দেখিবলৈ পাইছে আমি দাবীবিলাক লিখি আনিছোঁ আমি মেমৰেণ্ডামো দিম ডাইৰেক্টৰ মেমক কিন্তু ইয়াত আহিব লাগিব এতিয়া আহিব লাগিব লাগিলে হে কাৰ চৰকাৰ গাফিলতি হওক লাগিলে কাৰ গাফিলতি আমি নাজানো কিন্তু আমাৰ প্ৰব্লেমখিনি চলভ কৰি দিয়ক বছ ইমানে আমাৰ দাবী ডাইৰেক্টৰ মেমে যদি আচৰিত হ'ব ডাইৰেক্টৰে ইয়াত কেইবাৰ ভিজিট কৰিছে 2 বছৰৰ ভিতৰত মাত্ৰ 2 বাৰ ভিজিট কৰিছে এইটো সম্ভৱ নে আপুনি নর্থ ইস্ট ফুৰিম বুলি ভাবিছে নেকি আপুনি নর্থ ইস্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই আপনি গাড়ী আছে আপনি গাড়ী এটা নির্ভরযোগ্য ট্যাক্সি সেবা প্রতিষ্ঠান যত দক্ষ ট্যুর গাইডস লৈ আপুনি ঘুরিব পাৰিব আৰু লগতে আপুনি ডমেস্টিক বা ইন্টারন্যাশনাল প্যাকেজেস আৰু ফ্লাইট বাস রেলওয়ে বা হোটেল বুকিংৰ সুবিধা পাব সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্রিনত দিয়া নম্বৰত যোগাযোগ কৰক।